নমস্কাৰ সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যিসকলে এইবাৰ নতুনকৈ নিযুক্তি লাভ কৰিছে আৰু ভৱিষ্যতে নিযুক্তি লাভ কৰিব তেওঁলোকৰ কাৰণে এই ভিডিঅ'টি খুবেই ইম্পৰ্টেণ্ট নিযুক্তি লাভ কৰাৰ পিছত জইনিঙৰ সময়ত আপোনালোকে এখন নটৰাইজ আণ্ডাৰটেকিং লগত দিব লাগিব পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টৰ সলনি এই নটৰাইজ আণ্ডাৰটেকিংখন আপোনালোকে দিব লাগিব দুহেজাৰ একৈছ চনৰ আগলৈকে চৰকাৰী নিযুক্তি লাভ কৰাৰ পিছত জইনিঙৰ সময়ত পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট ছাবমিট কৰিব লগা হৈছিল যিহেতু পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টৰ কাৰণে কিছু সময়ৰ প্ৰয়োজন হয় সেইকাৰণে চৰকাৰে এখন অফিচ মেমৰিয়েণ্ডাম প্ৰকাশ কৰি পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টৰ সলনি এখন নটৰাইজ আণ্ডাৰটেকিং বা এফিডেভিট ব্যৱস্থা কৰিছিল আৰু সেই অফিচ মেম'ৰি নাম নাম্বাৰটো হৈছে এ বি পি ডট ছেভেণ্টি এইট শ্লেছ টু জিৰ' টু ওৱান শ্লেছ জিৰ' ওৱান ডেটেট এইটিন ইলেভেন টু জিৰ' টু ওৱান আপোনালোকে যদি গুগলত এজ এট ইজ এই নাম্বাৰটো ছাৰ্চ কৰে তেন্তে আপোনালোকে সেই অফিচ মেম'ৰি নামখন লাভ কৰিব আৰু আপোনালোকে তাতেই এই এফিডেভিটৰ যি ফৰ্মেট আছে সেই ফৰ্মেটটো আপোনালোকে সুন্দৰভাৱে লাভ কৰিব আৰু এনেধৰণে আপোনালোকে এফিডেভিটৰ ফৰ্মেটটো বনাব লাগিব আপোনালোকে স্ক্ৰীণত সেই ফৰ্মেটটো দেখা পাইছে স্ক্ৰীণশ্বট মাৰি ৰাখি ল'ব পাৰে অথবা আপোনালোকে গুগলত গৈ যদি এজ এট ইজ এই অফিচ মেম'ৰেণ্ডাম নাম্বাৰটো ছাৰ্চ কৰে তেন্তে আপোনালোকে লাভ কৰিব তাতো এই ফৰ্মেটটো পাব আজিলৈ ইমানেই ভিডিঅ'টি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ বা বাতৰি পাই থাকিবৰ কাৰণে চেনেলটি ছাবস্ক্ৰাইব কৰিব ধন্যবাদ